দেশজুৰি কৰোণাৰ আতংক। এই মহামাৰী কৰোণাৰ আতংকৰ পৰা নিজকে ৰক্ষা পাবলৈ প্ৰধানমন্ত্ৰীয়ে জাৰি কৰিছিল লকডাউন। আৰু দেশজুৰি তৃতীয় পৰ্যায়ৰ লকডাউন আজি চতুৰ্থ দিন। লকডাউনৰ লগতে প্ৰতিখন জিলা প্ৰশাসনৰ লগতে বহু ব্যক্তিয়ে কৰোণাৰ পৰা ৰক্ষা পাবলৈ ঠায়ে ঠায়ে চেনিটাইজেশ্যন কৰিছে। তাৰ সমান্তৰালভাৱে বিশ্বনাথৰ গাঁৱে গাঁৱে চেনিটাইজেশ্যন প্ৰক্ৰিয়া অব্যাহত ৰাখিছে শিৰোনামা খ্যাত কণ্ঠশিল্পী মানস ভাগৱতীয়েও। আৰু আজি মানস ভাগৱতীৰ প্ৰচেষ্টাত বিশ্বনাথৰ টেঙাবৰী, নামবাঘমৰা, কোবাইগৰা, সামৰিকুৱা, দগাঁও, জৰাবাৰী আদি বহুকেইখন গাঁও নিজাববীয়াকৈ কণ্ঠশিল্পী মানস ভাগৱতীয়ে চেনিটাইজেশ্যন কৰে, যাতে কোভিড-19 আৰু কৰোণাৰ প্ৰভাৱ পৰিব নোৱাৰে তাৰ প্ৰচেষ্টাত অব্যাহত ৰাখিছে চেনিটাইজেশ্যন। যে ৱৰ্ল্ডত লাখ লাখ মানুহ মৰিছে, গতিকে আমাৰ অসমীয়া গাঁওখিনিক মই ঘূৰি দিওঁ বুলি ভাবিলোঁ। গতিকে আজিলৈকে মোৰ 4খন গাঁৱত কৰা হ'ল, আকৌ কাইলৈও কৰিম নিজৰ প্ৰচেষ্টাতে। ইয়াত মোক ইয়াত সহায় কৰিছে এখন চাকমথাত ডিষ্ট্ৰিক্ট আৰু যিখিনি কেমিকেলখিনি হেৰি কৰিছে পি এইচ চিৰ পৰা আনিছোঁ। আৰু এতিয়া আৰু কেইখনকে কৰিম বুলি ভাবিছে? মানে পৰালৈকে মই কৰি থাকিম আৰু এতিয়ালৈকে 4খন এতিয়ালৈকে 4খন কৰা হ'ল। শিৰোমণি খ্যাত মানস ভাগৱতীৰ এনে প্ৰচেষ্টাত ৰাইজে শলাগ লৈছে। বিশ্বনাথৰ পৰা মনোজ বৰা, ৰিপৰ্ট নিউজ 24, নৰ্থ ইষ্ট।